নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ মাজলৈ পুনৰ আগবঢ়াইছোঁ মোৰ এটি স্বৰচিত অসমীয়া কবিতা। কবিতাটিৰ শিৰোনাম হৈছে তলসৰা শেৱালিৰ সুবাস বিচাৰি। কবিতাটি পাঠ কৰিছে বৰষাৰাণী বৰুৱা। কবিতাৰ কথা বৰষাৰাণী বৰুৱা। নমস্কাৰ। তলসৰা শেৱালিৰ সুবাস বিচাৰি এতিয়াও চাগে ক'ৰবাত আছে নিশ্চয় সঁচা ভালপোৱাৰ সুগন্ধিবোৰ। সেয়েহে হয়তো মৰীচিকাৰ মাজতো আজিও পৃথিৱীৰ ৰং সেউজীয়া, আন্ধাৰৰ মাজতো পোহৰৰ ৰং মেলা। নমস্কাৰ।